হেই দোস্ত, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো আজি এটা বেলেগ ব্লগ লৈ আহিছোঁ। তো ব'লক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। লেটছ গ' যাই আছোঁ গৰমতে যাম, কিন্তু দেখাই আছোঁ আপোনালোকক দাম দৰ সুধা হৈ গ'ল। তাৰপিছত দাদাজনে বেটাৰী কেইটা উলিয়াই আছে। আৰু এই বেটাৰীকেইটা যেতিয়া বেয়া হ'ব তথাপিও কামত আহে, কাৰণ ইনভাৰ্টাৰত লগাব পাৰে কিবা এইবিলাক ৰিচেল হয় আৰু মানে ভাল। অলপ জনাই দিব ইয়াৰে বিষয়ে। আৰু মানুহৰ যেনেকৈ জ্বৰ জোখা, ইয়াৰ মানে এইটো জোখা যন্ত্ৰ, জ্বৰ জোখাটো থাৰ্মোমিটাৰ, এইটো নামটো নাজানো, কিন্তু বাৰৰ ওপৰত যদি থাকে বেটাৰী এটা তেতিয়াহ'লে ভাল বুলি জানিব পাৰি আৰু। বুজিলোঁ তাৰ মানে পানীটো ভৰালে সদায় সপাটোক লগিয়ে থাকিব লাগে, তাৰে ওপৰত ভৰালে এচিডখিনি ওলাই আহে আৰু বেয়া হয়। আচ্ছা বুজি পালোঁ দক, এতিয়া বেটাৰী চেঞ্জ হৈ আছে এইখানে। এখানে এচি আমাৰ বেটাৰী, তো ভাল কৰি আছে মানে লগাই আছে। তো ফাৰ্ষ্ট হেণ্ডটো কিনিব নোৱাৰোঁ, ছেকেণ্ডে কিনিছোঁ আৰু। আৰু যদি আপোনালোকক লাগে বেটাৰী হিচাপে এইখন আহি যাব, ডেছক্ৰিপশ্যনত দিম মই খাইয়ে ভাল লাগি আছে, মই তাকে খাই আছোঁ। তো দাই দে দুটাই কৰি আছে, তো মানে কি আৰু লগাই দিব বেটাৰী। তাৰপিছত তাত দৌৰি দিছোঁ, দৌৰি আছে মানে মোৰ চলাব জানো, অলপ চলাব ট্ৰায়েলটো দেখাই দিম মানে শিকিছোঁ ময়ো, তো পাৰিম আৰু বিশ্বাস আছে। তো এনেকৈ কাম দুটা গতিত চলি আছে, আৰু যেতিয়া লগা হ'ব আমিতো তাৰপিছত যাবই লাগিব, কাৰণ হ'বই মোটামুটি। তো ইয়াৰে এটাৰ হৈছে 6500, বাকী তিনিটাৰটো ভাবক আৰু, আৰু লগতে 6 মান্থৰ ৱাৰেণ্টি লগত তেল লগতে এইখিনিয়ে। আৰু আজি যাওঁ, হৈ গ'ল ফাইনেলি। এখনৰ বেটাৰী লগা হৈ গৈছে, এখনৰ বেটাৰী লগা হৈছে মানে কি, আচলতে আগতে বেলেগ আছিলে, আগতে এটাই হেৰিও আছিলে, মিষ্টেকে কৰিছে, তো এতিয়া চাল এনেকুৱাই আৰু কি মিডিল ক্লাছ ফেমিলি। তো ইয়াতে তো ভিডিঅ'টো চাই থাকিব শেষৰ ফালে। সেই ৰাস্তাটো সকলোৱে যিহেতু মামাই দিয়া স্কুটিকেইখনৰে ৰিভিউ দেখায়, তো মই সেইকাৰণে দেখাম আৰু আমাৰ ছেকেণ্ড হেণ্ডখনৰে ৰিভিউ দেখাম। মানে কি ভিডিঅ'টোতো কি কি কৰিলোঁ সেইখিনি দেখালোঁৱে, লগতে আৰু এতিয়া চলাম, ট্ৰায়েল আছে মোৰ। মই এদিনে শিকিছোঁ, কোনো শিকাই দিয়া নাই, সুধি লৈছোঁ আৰু চলাম বলক আজি। আৰু এইখন আহিছে গাড়ীত থপৰা মানে মুখ, এইখন এখন মুখ মুখ, তো চাবি ইয়াতে আছে, চলাম আৰু চাৰি কিব। তো তো মানে কি আৰু মই এইখন এইখন চলালোঁ, এইখন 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 চলালোঁ। আৰু বিশেষকৈ কথাটো কৈছোঁ মানে কি হেৰি আৰু কোনোবাই কিবা এটা এখন যদি ছোৱালী মানুহ চলাই তেতিয়া নামটো গোটে কটাই যাব কিবা সেনে এনে, তো সেইকাৰণে ৰাস্তাত ওলাব দিয়া নাই। আৰু এইখনত বহিলে বহুত গৰম ধৰে, গৰম গৰম আছে, যিহেতু যি নতুন বেটাৰী লগাইছোঁ সেইকাৰণে চলালোঁ, কাৰণ বেছি টান নহয় একদম। এইডাল এইডাল যেতিয়া নেকি দিম সেইডাল ইফালে দিলোঁ, স্কুটিৰ নিচিনা প্ৰায় একে।
ইজি চলাব পাৰি আৰু মই বাৰু বন্ধ কৰি থৈ দিওঁ মই এনেকৈ চলাব পাৰি আৰু বেকগ্ৰাউণ্ড নাচাব বেকগ্ৰাউণ্ড বহুত বেয়া মই কেতিয়াবা ডাঙৰ কথা নহয় মই চলাব লগা হ'ব পাৰে এইটো কথা নহয় যে ছোৱালী চলাব নোৱাৰে ল'ৰাই পাৰে তো মই সেইটো নাভাবোঁ মানে কি হয়তো মোৰ এই থিংকিংটো বহুতে বেয়া পাব পাৰে তো আপোনালোকে কেনে পালে ভিডিঅ'টো চাই কমেণ্ট কৰি জনাই দিব আৰু নতুনসকলক কওঁ এই এইখনে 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 কিয় নেদেখুৱাম হওক তো ইচ্ছাকে নহ'লেও আৰু মনৰ এটা ফূৰ্তি সৰু মানুহৰ সৰু সৰু বস্তুতে আনন্দ এই আৰু আজিৰ কাৰণে বাই বাই আৰু যিসকল নতুন আহিছে মোৰ চেনেলটো তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব যদি ভিডিঅ'টো ভাল পায় আজিৰ কাৰণে বাই তথাপিও কৰি দিলে কৰি অনা